বিষয়টো শুনিলোঁ, মই গম পালোঁ আগতে আগে যে আমাৰ ইয়াৰ ল'ৰা কিছুমানে মানে ঠকি পিনে লোৱা হৈছে। এইটো আৰু কোনো বেলেগ কথা নাই, সিহঁতৰ মানে জ্ঞান থকা হ'লে সেইকেইটা কাম নকৰিলেহেঁতেন। সিহঁতক ঠকি পিনে কাৰোবাক গুৱাহাটীলৈ গৈ, কাৰোবাক যোৰহাটৰ পৰা, কাৰোবাক আমাৰ মৰাণৰ পৰা লৈ পিনে গৈ সিহঁতক টকাৰ লোভ দেখুৱাই 2-3 হাজাৰ, 5 হাজাৰ তেনেকুৱা কিবা এটা দি দিয়ে। আৰু সিহঁতৰ ডকুমেণ্টছকেইটা, পান কাৰ্ড হওক, আধাৰ কাৰ্ড হওক, এইকেইটা লৈ লৈছে, চাইন ইন কিবাৰ পেপাৰত লৈছে, আৰু তেনেকুৱা কৰি সিহঁতৰ নামত গাড়ী ওলাই দিছে, কাৰোবাৰ নামত, কাৰোবাৰ নামত মটৰচাইকেল ওলাই দিছে। এতিয়া ডিলাৰৱালাত যাৰ ডকুমেণ্টছ পাব, যাৰ চাইন থাকিব, তাকে ধৰিব। তেনেকুৱা হিচাপত ইয়াত ডিলাৰৱালাকেইটা আহিছে, আমাৰ টকা পোৱা নাই, কিন্তু মাহে মাহে দিব লাগে, এইকেইটা টকা সিহঁতে দিব পৰা নাই। আৰু আজিলৈকে ময়ো চাই পোৱা নাই, যাৰ নামত ধৰি লওক গাড়ী ওলাইছে, গাড়ী চাই পোৱা নাই, যাৰ নামত মটৰচাইকেল চাই পোৱা নাই। সিহঁতক ল'ৰাকেইটা খোজ কৰিব পৰাত আমি গম পাইছোঁ যে ল'ৰাকেইটা মানে অকল কেইটকা পইচাহে দি দিছে, 4,000 হওক, 5,000 হওক, তেনেকুৱা টকা দেখুৱাই সিহঁতক দি, আৰু বাইকটোৱে গোটেইটো সিহঁতেই লৈ ফুৰিছে। যোন যোন ল'ৰা ইয়াত মানে আমাৰ বগানৰ আছিলে, সিহঁতে ভুক্তভোগী হৈ আছে এতিয়া। আৰু ইয়াৰ তদন্ত কৰোঁতে মানে দুটা ল'ৰাৰ নাম শুনিছোঁ যে আমাৰ ডিব্ৰুগড় থানাত সিহঁতক গ্ৰেপ্তাৰ কৰিছে। গতিকে ইয়াৰ বিচাৰ উচিত হ'ব লাগে, আৰু আমাৰ দুখীয়া ঘৰৰ ল'ৰাকেইটাক কিবা খোজ কোচ কৰিলেও মানে সিহঁতক ঠকি পিনে যেতিয়া ইমানখিনি কৰাই দিছে, তো ইয়াৰ ভাল এটা উচিত বিচাৰ হ'ব বুলি আশা কৰিছোঁ। ইমানটোৱে কৈছোঁ আৰু এইটো বিষয়ে। এটি চুনু বুলি আহিছিলে আৰু কাউৰাম বুলি আহিছিলে, এইটো লৈ গ'লে মোক ক'লে যে ষ্ট্ৰবেৰীকেইটা মই ভৰি দিম বুলি ক'লে, তো একো চিন্তা কৰিব নালাগে বুলি ক'লে। মই এনেকুৱা গুচি গ'লোঁ আৰু মোৰ অসুবিধা হৈছিলে, তাৰপিছত পিছত গম পালোঁ যে এনেকুৱা কথা হয় বুলি। আৰু ডকুমেণ্ট দিছিলে? অঁ, ডকুমেণ্ট দিছিলোঁ মই। কি কি দিছিলে? আধাৰ কাৰ্ড আৰু পান কাৰ্ড দিছিলোঁ। সিহঁতি ক'লে একো নহ'ব বুলি ক'লে মোক, সেইটো কাৰণে ইমানটোৱে কথা আৰু। আধাৰ কাৰ্ড, পান কাৰ্ড পইচা লৈছিলে? 5,000 টকা পইচা দিছিলে। এইটো একো নহ'ব বুলি ক'লে, পইচাটো চাহ খৰচা হয় বুলি ক'লে, আৰু যিমান পইচাকেইটা চব ঘূৰাই দিম বুলি ক'লে, ষ্ট্ৰমিকেইটা যে তাৰপিছত ভৰি দিম বুলি ক'লে। তোমাৰ ভৰিলে নে? এতিয়া মোৰ বস্তু অহা নাই মানে। কি বাইক ল'লে? ইয়ামাহা লৈছিলে। ক'ৰ পৰা? এই নাৰকুৰে বাছ ষ্টেণ্ড ওচৰ আছে ডিৰাটো যে তাতে। তোমাৰ খুমটাই অঞ্চলত কিমান যুৱকৰ নামত এনে বাইক আৰু গাড়ী উলিওৱা আছে? আছে 15-20 জনমান আছে। 20 জন? কারো ইনস্টলমেন্ট দিয়া হওয়া নাই? নাই হওয়া। এটা পুলিশে দুজনক গ্রেপ্তার করেছে মরাণ ইয়ার পর। চিনি পাওয়া নেই তেওঁলোক? চিনি পাওয়া মই পাওঁ। চিনি? কি নাম? মই এতিয়া মোৰ যিজনে মোক লৈ গৈছিলে এতিয়া নামটো কৈ দিলে শুনো, আৰু এতিয়া লৈছিলে কাৰোবাৰ লৈ গৈছিলে দুটা। এতিয়া যে দুজনক যে গ্রেপ্তার করেছে এজনক চিনি পোৱা? কি নাম? তা শুনো হয় আৰু এই ল'ৰাটো মোক চিনি পাওঁ মানে, এই মোক লৈ গোৱা নাই ন, চিনি পাওঁ মানে মোৰ লগত এতিয়া নাছিলে ন, এইটো কাৰণে গম নাপাওঁ মানে। ঘটনাটো মোক আহি এদিন ক'লে ফুৰিব যাম বুলি ক'লে, ঠিক আছে মই ফুৰিব যাম ক'লোঁ। তাৰপিছত ওলালোঁ, তাৰত গ'লোঁ, তাত দুদিনমান থাকিলোঁ। দুদিন পাছত মোক গীটাৰ লৈ গ'ল, মই ভাবিলোঁ কিবা বেলেগ কামত জড়িত হোৱাৰ পাছত, তাতে চাইছোঁ হিমালয় বাইকটো আগে থিয় কৰি কিনে মোক চিধা ফটো মাৰিলোঁ। তাৰপিছত সুধিলোঁ মোৰ বাইক বুলি, নাই বাইক ল'লোঁ, ষ্টেণ্ড চব মই ভৰিম বুলি ক'লোঁ। তাৰপিছত ঠিক আছে ক'লোঁ। তাৰপিছত এই 3 মাহ পাছত মোৰ ওচৰত মানুহ আহিলে ডিলাৰৰ পৰা, মোক এনে কৈছে তোৰ বাইক ইনষ্টলমেণ্ট দিয়া নাই। মই ক'লোঁ মই ইনষ্টলমেণ্ট চি দি আছে ক'লোঁ। তাৰপিছত কৈছে 3 মাহ ইনষ্টলমেণ্ট দিয়া নাই। তাৰপিছত আৰু লাহেকৈ তাক ধৰি দে তেতিয়া পৰি দি আছে, আৰু তাৰপিছত মোৰ ওচৰত মানুহ চানুহ অহাই নাই সেইবাবে। তুমি কি কি ডকুমেণ্ট দিছিলা? আধাৰ কাৰ্ড আৰু পান কাৰ্ড দিছিলে। মোবাইল নম্বৰ নাই লোৱা? মোবাইল নম্বৰ নাই লোৱা। অঁ, তাৰে মোবাইল, তাৰে চিম আছিলে। কেতিয়া লোৱা হৈছিলে? এইটো হৈ গ'ল 8 মাহমান হৈ গ'ল। ডিলাৰৰ পৰা মানুহ আহিছিল? তোমাক আহে আহিছিলে, পইচা বিচাৰিছে? পইচা আমাৰ পইচা ইনষ্টলমেণ্ট দিব লাগিব বুলি। কি ক'লা তুমি? মই ক'লো ইনষ্টলমেণ্ট দিয়ে দিব। তাৰপিছত তাৰ ফটো চটো দেখালে, দেখাই দিলোঁ ইমানতো হৈ গ'ল। তাৰপিছত তাৰ লাহে ইবাৰ ইয়াৰ পৰা ওলাই গৈছে, তাক ধৰিলে, তাৰপিছত দি ইনষ্টলমেণ্ট দিলে। তেতিয়াৰ পৰা মোৰ ওচৰত মানুহ চানুহ অহা নাই। কি নাম আছিলে মানুহ? চাহি চাবি। এই কোম্পানী এনেই তোমাৰ বাগিচা অঞ্চলত কিমানজন যুৱকৰ নামত বাইক এনেকৈ ওলোৱা হৈছে? ঢেৰ জনা হৈছে, 20-25টামান বেছি হ'ল। গাড়ীও ওলিয়াইছে? গাড়ীও ওলাইছে। কি গাড়ী? থাৰ ওলাইছে শুনিছোঁ, আৰু লাল চুইপ এটা ওলাইছে বুলি। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।